আজির সভাত আমার মাজত উপস্থিত অসম সরকারৰ সন্মানীয় শিক্ষামন্ত্রী রনুজ পেগুডাঙরিয়া, আমার সরকারৰ বিত্তমন্ত্রী অজন্তা নেওগ ডাঙরিয়ানী, বড়োলেণ্ড টেরিটোরিয়াল রিজন কর্তৃত্বর মুখ্য কার্যবাহী সদস্য প্রমোদ বড়োডাঙরিয়া, বড়োলেণ্ড টেরিটোরিয়াল কাউন্সিলর অধ্যক্ষ কাতিরাম বড়োডাঙরিয়া, সরকারের শিক্ষা উপদেষ্টা প্রফেসর ননীগোপাল মহন্ত ডাঙরিয়া, অসম সরকারের বিত্ত বিভাগের প্রধান সচিব সমীর সিনহা ডাঙরিয়া, উচ্চ শিক্ষা বিভাগের সচিব নারায়ণ কোঁৱৰ ডাঙরিয়া, আজির সভাত উপস্থিত অসমৰ বিভিন্ন বিশ্ববিদ্যালয়ের উপাচার্য মহাবিদ্যালয় সমূহের অধ্যক্ষ সকল, বড়ো সাহিত্য সভার সভাপতি তরেন বড়োডাঙরিয়া, অতিকে মরমর ছাত্র ছাত্রী বন্ধু বান্ধবী সকল, আজির দিনটো আমার রাজ্যখনের বাবে এটা ঐতিহাসিক দিন। ঐতিহাসিক দিন এইভাবে নহয় যে আমি আজির দিনটোত ছাত্র দিবস পালন করছো বা আজির দিনটোত আমি ছাত্র ছাত্রী সকলের কল্যাণের বাবে বহুকেইখন আসনি আমি মুকলি করে দিয়ার বাবে ইয়াত সমবেত হয়েছো। আজির দিনটো ঐতিহাসিক দিন এইভাবে যে আজির পৰা বহু বছর আগতে 70 দশকর পৰাই যদি অসমীয়া মূল সুঁতির জনজীবন আৰু বড়ো জনগোষ্ঠীর মূল সুঁতির জীবনের মাজত রাজনৈতিক, সামাজিক, শৈক্ষিক, বৌদ্ধিক দিশত এখন সমন্বয়ের সাঁকো নির্মাণ কৰিব পৰা হলহেতেন, তেনেহলে হয়তো অসমৰ সমসাময়িক ইতিহাস আমি আন ধরনে লিখিব পারিলোহেতেন। বহুতো রক্তাক্ত সংগ্রামর আমি হয়তো কেতিয়াও দেখা নাপালোহেতেন, বহুত নিরীহ জীবনে কেতিয়াও মাতৃর বুকু খুদা করে এই পৃথিবীর পৰা আঁতৰি যাব নালাগে। ভাষাভাষী দেশ আৰু এখন বহু ভাষাভাষী রাজ্য, আমি যি ধরনে ভারতের প্রেক্ষাপটত কেতিয়াবা কেতিয়াবা কোনো এটা বিশেষ ভাষার প্রচলন আৰু প্রসারক আমি মনত ভাল নাপাও, ঠিক সেই ধরনে এখন বহু ভাষাভাষিক সমাজত কোনো এটা ভাষার আধিপত্য আন কোনো এটা জনগোষ্ঠীয়ে স্বীকাৰ কৰি নলব পাৰে। তেনে ক্ষেত্রত আমি সকলো জাতি জনগোষ্ঠীর মাজত এটা সমন্বয়ের পরিবেশের মাজেরে উমৈহতীয়া ভাষা নির্মাণ করার দায়িত্ব আমার বৌদ্ধিক সমাজের উপর আহি পড়ে। ভাষা কেন্দ্রিক সোভিনিজিমর কারণে আজি আমার রাজ্যখনত সমন্বয়ের পরিবর্তে আমি সংঘাতর কেবাটাও যুগ আমি দেখা পাইছিল। আমি সকলোয়ে বুঝি পাব লাগিব যে ভাষা মাত্র মত প্রকাশের এটা প্রক্রিয়া, কিন্তু আমার হৃদয়ত থকা যি মত, হৃদয়ত থকা যি আনন্দ, হৃদয়ত থকা যি উৎসাহ, হৃদয়ত থকা পবিত্রতা যাক আমি ভাষার জড়িয়ে প্রকাশ করব খুঁজো, সি সদায় পবিত্র আর গঙ্গার দরে পরিষ্কার। কিন্তু সেই মনের মনোভাবক প্রকাশ করার মাধ্যমটো যদি আমি ভবাতকৈও বেশি কঠোর হয়ে পড়ে, হৃদয়ের তত্ত্বগধুর সেই পবিত্রতাখিন মাধ্যমে ঢাকি পেলায়, আমি এটা কথা সদায় অনুভব করব লাগিব যে হৃদয়ের পবিত্রতাখিন প্রকাশ করার মাধ্যমে ভাষা। ভাষা শুৱলা হব লাগিব, ভাষা সুমধুর হব লাগিব,
আৰু ভাষাই জাতি জনগোষ্ঠীৰ মাজত সমন্বয়ৰ হাকু নিৰ্মাণ কৰিব লাগিব। আজি বডুফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ জন্ম দিবসৰ এই পবিত্ৰ দিনটোত মই ভাষাক মত প্ৰকাশৰ এক প্ৰক্ৰিয়া আৰু আমাৰ অন্তৰৰ গভীৰতম কোণত নিহিত হৈ থকা পবিত্ৰতাখিনিক নিগৰি উলিয়াব পৰা এক মাধ্যম হিচাপে ব্যৱহাৰ কৰি জাতি জনগোষ্ঠীৰ মাজত একতাৰ এক পৰিৱেশ নিৰ্মাণৰ বাবে আহ্বান জনাম। বডুফা উপেন্দ্ৰনাথ ব্ৰহ্মই বড়ো জাতিৰ মুক্তিৰ বাবে ৰাজনৈতিক অতি মহান ব্যক্তিক আজি সমগ্ৰ ৰাজ্যখনতে কৃতজ্ঞ জাতিয়ে আকৌ এবাৰ সোঁৱৰণ কৰিছে। বডুফা উপেন্দ্ৰনাথ ব্ৰহ্ম আমাৰ জাতীয় জীৱনৰ এডাল সমন্বয়ৰ সাকু হৈ পৰক, তাকেই কামনা কৰি আজিৰ এই ঐতিহাসিক দিনটোত মই অসমবাসী ৰাইজৰ হৈ বডুফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ পবিত্ৰ স্মৃতিৰ প্ৰতি শ্ৰদ্ধাঞ্জলি আগবঢ়াইছোঁ। কোকৰাঝাৰ জিলাৰ দতমাৰ বৰাগাৰী গাঁৱৰ এটা অতি দৰিদ্ৰ পৰিয়ালত উপেন্দ্ৰনাথ ব্ৰহ্মৰ জন্ম হৈছিল। সৰুৰে পৰা তীক্ষ্ণ বুদ্ধি আৰু মেধাৰ পৰিচয় দিয়া ব্ৰহ্মদেৱে কটন মহাবিদ্যালয়ৰ পৰা পদাৰ্থ বিজ্ঞানত সন্মানসহ স্নাতক ডিগ্ৰী আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছিল। কেন্দ্ৰীয় চৰকাৰৰ আয়কৰ বিভাগৰ পৰিদৰ্শক পদত যোগদান কৰি তেওঁ কিছুদিন চৰকাৰী সেৱা আগবঢ়াইছিল, কিন্তু প্ৰতিটোপাল ৰক্তৰ বিন্দু আৰু আত্মাৰ গভীৰত নিহিত হৈ থকা নিভাজ জাতিপ্ৰেমৰ বাবে পৰৱৰ্তী সময়ত তেওঁ বড়ো জাতিৰ আত্মপ্ৰতিষ্ঠাৰ সংগ্ৰামত জড়িত হৈ পৰিছিল। উপেন্দ্ৰনাথ ব্ৰহ্মই বড়োসকলৰ আৰ্থ সামাজিক উত্তৰণৰ এক নতুন সপোন দেখিছিল। তেওঁ বড়ো সমাজক একত্ৰিত কৰি আগুৱাই নিব বিচাৰিছিল। 1986 চনৰ পৰা 90 চনৰ ভিতৰত উপেন্দ্ৰনাথ ব্ৰহ্মই নিখিল বড়ো ছাত্ৰ সন্থাৰ সভাপতিৰ দায়িত্ব পালন কৰিছিল। এপছুৰ সভাপতিৰ দায়িত্ব গ্ৰহণ কৰাৰ পিছত তেওঁ অসমৰ বড়ো সমাজৰ আশা আৰু আকাংক্ষা পূৰণৰ দিশত বলিষ্ঠতাৰে পদক্ষেপ গ্ৰহণ কৰিছিল। নিজৰ সকলো ব্যক্তিগত আকাংক্ষা পৰিত্যাগ কৰি বডুফা উপেন্দ্ৰনাথ ব্ৰহ্মই বড়ো সমাজৰ ৰাজনৈতিক আন্দোলনক এক নতুন গতি দিছিল। ন মাহ ধৰি উত্তৰ পূৰ্বৰ জনজাতি অঞ্চলসমূহ পৰিভ্ৰমণ কৰি জনসাধাৰণৰ অৱস্থাৰ প্ৰত্যক্ষ বুজ লৈ তেওঁ উপলব্ধি কৰিছিল যে জনসাধাৰণৰ অধিকাৰ ৰক্ষাৰ বাবে আত্মনিয়ন্ত্ৰণৰ সংগ্ৰামৰ প্ৰয়োজনীয়তা আছে। এপছুৰ সভাপতি হিচাপে তেওঁ বড়োসকলক সামাজিক, অৰ্থনৈতিক আৰু ৰাজনৈতিক অধিকাৰৰ বাবে একত্ৰিত কৰিছিল। উপেন্দ্ৰনাথ ব্ৰহ্মৰ নেতৃত্বতে বড়োসকলৰ আত্মনিয়ন্ত্ৰণৰ আন্দোলনে শক্তিশালী ৰূপ ধাৰণ কৰিছিল। বড়োসকলৰ সমস্যাৰ প্ৰতি সমগ্ৰ দেশৰে দৃষ্টি আকৰ্ষণ কৰিব পৰা আটাইতকৈ শক্তিশালী কণ্ঠ আছিল উপেন্দ্ৰনাথ ব্ৰহ্ম। 1986 চনত জনজাতীয় সংগ্ৰামৰ ভৱিষ্যত অন্ধকাৰময় বুলি অনুভৱ কৰি অতদিনে অৰাজনৈতিক ভূমিকা পালন কৰি অহা এপছুক প্ৰত্যক্ষভাৱে এই সংগ্ৰামত উপেন্দ্ৰনাথ ব্ৰহ্মই জড়িত কৰিছিল। গণতান্ত্ৰিক চেতনাবোধ সম্পন্ন ব্ৰহ্মদেৱে জাতিৰ পিতা মহাত্মা গান্ধীৰ অহিংস নীতিক সমৰ্থন কৰি সেই নীতিৰ প্ৰতি অনুপ্ৰাণিত হ'বলৈ সকলোকে আহ্বান জনাইছিল। তেওঁ বড়োসকলৰ অৰ্থনৈতিক তথা সামাজিক অৱস্থা উন্নীত কৰিবলৈ গণতান্ত্ৰিক প্ৰয়াসেৰে ৰাজ্য তথা কেন্দ্ৰীয় চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছিল। তেওঁ বিশ্বাস কৰিছিল প্ৰত্যেকেই জীৱনত শিক্ষাগত অৰ্হতা লাভ কৰাৰ উপৰি নিজস্ব ভাষা, সাহিত্য, সংস্কৃতি ৰক্ষাৰ বাবে আগবাঢ়ি অহা উচিত। উপেন্দ্ৰনাথ ব্ৰহ্মই বড়োলেণ্ডক সকলো শ্ৰেণীৰ লোকৰ বাসভূমি হ'ব বুলি ব্যক্ত কৰিছিল। সেইবাবে তেওঁ লিভ এণ্ড লেট লিভ নীতিক বিশ্বাস কৰিছিল। বডুফা উপেন্দ্ৰনাথ ব্ৰহ্মই নিজৰ ভাষা সংস্কৃতিৰ উন্নতিৰ বাদেও
অন্য ভাষাভাষীৰ উন্নতিৰ কথাও দোহাৰিছিল তেওঁ কৈছিল উই মাষ্ট ষ্টেণ্ড ফৰ দ্য চাৰ্ভাইভেল অফ মেনকাইণ্ড অফ দ্য ৱৰ্ল্ড নৈতিকতাৰ প্ৰতি তেওঁ অগাধ গুৰুত্ব আৰোপ কৰিছিল মাতৃভাষাৰ প্ৰতি তেওঁৰ আছিল গভীৰ প্ৰেম বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মই বড়ো জাতিৰ অভাৱ অভিযোগসমূহ ৰাইজক অৱগত কৰাৰ বাবে অৰখী নামে সাপ্তাহিক বড়ো কাকত এখনৰ প্ৰকাশ কৰিছিল তেওঁ নিজে বহু বছৰ ধৰি এই কাকতৰ সম্পাদকৰ দায়িত্বত আছিল বড়োলেণ্ড আন্দোলনৰ সময়ছোৱাত তেওঁ দ্য বড়োলেণ্ড টাইমছ নামে এখন সাপ্তাহিক ইংৰাজী বাতৰি কাকত প্ৰকাশ কৰি বড়ো জাতিয়ে সন্মুখীন হোৱা সমস্যাসমূহৰ বিষয়ে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ প্ৰয়াস কৰিছিল ইয়াৰ উপৰিও বহু প্ৰবন্ধ পাতি আৰু কবিতাৰ মাধ্যমেৰে তেওঁ নিজস্ব চিন্তা চেতনা জনমানসত প্ৰকাশ কৰিছিল 1956 চনৰ 31 মাৰ্চত জন্মগ্ৰহণ কৰা বডোফা উপেন্দ্ৰনাথ বৰ্মৰ 1993 চনৰ 1 মে'ত পৰলোক প্ৰাপ্তি হয় মাত্ৰ 34 বছৰ 1 মাহে তেখেত জীয়াই আছিল কিন্তু নাতিদীৰ্ঘ জীৱনকালত তেওঁ বড়ো জনগোষ্ঠীক একত্ৰিত কৰাৰ উপৰিও বড়োসকলৰ জাতীয় চেতনাক এনেকৈ আলোড়িত কৰিছিল যে সেই চেতনাই বড়ো জনগোষ্ঠীক আজি ভাৰতৰ এক অন্যতম শক্তিশালী জাতিত পৰিণত কৰিলে তেওঁৰ চিন্তা আৰু দৰ্শন আজিও বড়ো জাতিৰ শিৰা উপশিৰাই ফল্গুৰ দৰে প্ৰবাহমান হৈ আছে তেওঁৰ উত্তৰ প্ৰজন্মৰ বাবে দি যোৱা অৱদানে বড়ো জাতিক চিৰ নতুন কৰি জীয়াই ৰাখিব নিখিল বড়ো ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি উপেন্দ্ৰনাথ ব্ৰহ্মৰ কৰ্ম আৰু দৰ্শনৰ বিষয়ে ৰাজ্যখনৰ প্ৰতিগৰাকী লোক অৱগত হোৱাটো প্ৰয়োজন বুলি মই অনুভৱ কৰোঁ উপেন্দ্ৰনাথ ব্ৰহ্মৰ জীৱন দৰ্শন প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ বাবেও অনুকৰণীয় তেখেতৰ মতে জীৱনক সকলোতে এটা লক্ষ্যৰ প্ৰয়োজন লক্ষ্যহীন মানুহ বতাহত উৰি ফুৰা বেলুনৰ দৰে বেলুনটো বতাহে ইফাল সিফাল উৰুৱাই নিয়াৰ দৰে এজন লক্ষ্যহীন ব্যক্তিৰ জীৱনীও দিক বিদিক হেৰুৱাই ঘূৰি ফুৰে এনেধৰণৰ মানুহ জীৱনত সফল হ'ব নোৱাৰে তেনে ব্যক্তিৰ জীৱন ব্যৰ্থতাৰে ভৰি থাকে নিজকে সবলভাৱে প্ৰতিষ্ঠা কৰি সমাজৰ বাবে সেৱা আগবঢ়োৱাৰ এক দৃঢ় লক্ষ্য থাকিব লাগিব এয়া আছিল বডোফাৰ জীৱন দৰ্শন যেতিয়া এটা দৃঢ় লক্ষ্য আৰু উদ্দেশ্য থাকে তেতিয়াহে মানুহৰ জীৱন সাৰ্থক হ'ব পাৰে উপেন্দ্ৰনাথ ব্ৰহ্মৰ গোটেই কথাত উপেন্দ্ৰনাথ ব্ৰহ্মই গেটেৰ কথাত বিশ্বাস কৰিছিল গেটেৰ মতে জীৱনৰ গুৰুত্বপূৰ্ণ কথাটো হ'ল এটা সুবিশাল লক্ষ্য আৰু তাক লাভ কৰাৰ যোগ্যতা আৰু অধ্যৱসায়ীৰ গৰাকী হোৱা যিজন ব্যক্তিৰ ইচ্ছা শক্তিৰ দৃঢ়তা থাকে তেওঁই পৃথিৱীখনক নিজৰ মতে গঢ় দিয়ে উপেন্দ্ৰনাথ ব্ৰহ্মৰ জীৱন দৰ্শনত মই ভিক্টৰ হুগুকো দেখা পাওঁ হুগুৱে কৈছিল মানুহৰ শক্তিৰ অভাৱ নাথাকে অভাৱ থাকে ইচ্ছাৰহে যাৰ লক্ষ্য আৰু দৃঢ়তা থাকে তেওঁ সফল হোৱাটো নিশ্চিত বৰ্তমানৰ পৃথিৱী বিজয়ী হোৱাটো অতি কঠিন কিন্তু ইয়াৰ অৰ্থ বিফলতা নহয় যদি দৃষ্টিভংগীৰ স্বচ্ছতা থাকে আৰু প্ৰস্তুতি পৰ্যাপ্ত হয় তেন্তে সফলতা অনিবাৰ্য আমাৰ লক্ষ্য স্পষ্ট আৰু মনোবল দৃঢ় হ'ব লাগে আমি আমাৰ সপোনবোৰ বাস্তৱত পৰিণত কৰিবলৈ অহৰহ চেষ্টা কৰা উচিত আমি মানসিকভাৱে দুৰ্বল হোৱা উচিত নহয় পৰ্যাপ্ত প্ৰস্তুতি আৰু অটল লক্ষ্যই আমাৰ জীৱনক সফল কৰি তোলে বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ প্ৰস্তুতি আছিল পৰ্যাপ্ত জীৱনকালত তেওঁৰ লক্ষ্য সফল হোৱা নাছিল কিন্তু তেওঁৰ প্ৰেৰণাই বড়ো সমাজক তেওঁৰ জীৱনৰ পৰৱৰ্তী কালত এক নতুন দিগন্তলৈ লৈ গ'ল আজি বড়ো জাতিৰ মাজত দেখা পোৱা শৈক্ষিক আৰু বৌদ্ধিক উৎকৰ্ষই উপেন্দ্ৰনাথ ব্ৰহ্মৰ সফল নেতৃত্বকে পৰিচয় দিয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আগ্ৰহত স্বাক্ষৰিত শান্তি চুক্তিৰ পৰৱৰ্তী সমাজত বড়ো সমাজত বিৰাজ কৰা শান্তি আৰু একতাৰ বাণীয়ে
উপেন্দ্রনাথ ব্রহ্মৰ সপোনক বাস্তৱত ৰূপায়িত কৰাৰ বাবে বড়ো জাতিটোক নতুনকৈ প্ৰেৰণা দিব। তেখেতে বিচাৰিছিল যে বড়ো জাতিয়ে আকাশ চুৱক, শিক্ষা দীক্ষাৰে দীক্ষিত হৈ বড়ো সমাজ ভাৰতৰ ভিতৰতে এক শ্ৰেষ্ঠতম সমাজ ৰূপে জিলিকিৰক। অহিংসা আছিল তেওঁৰ জীৱনৰ পৰম ধৰ্ম। বন্দুকৰ গুলিৰে নহয়, মানুহৰ তেজেৰে নহয়, অহিংসা আৰু বৌদ্ধিক জ্ঞান আৰু প্ৰজ্ঞাৰে বড়ো জাতিটো জগত সভাত জিলিকিৰক। এয়া আছিল উপেন্দ্ৰনাথ ব্ৰহ্মৰ সপোন। আজি ছাত্ৰ দিৱসৰ এই পবিত্ৰ মুহূৰ্তত মই পুনৰ এবাৰ বড়ো সমাজ আৰু আমাৰ বৃহত্তৰ ৰাজ্যবাসীক অহিংসাৰ মূল মন্ত্ৰেৰে দীক্ষিত হৈ জ্ঞান আৰু প্ৰজ্ঞা খাৰথি কৰি আমাৰ ৰাজ্যখনক বড়ো অসমীয়া ভাষী, কাৰ্বি, ডিমাছা, মিচিং, ৰাভা, কোচ, কলিতা সকলোৱে আমাৰ ৰাজ্যখনক আৰু আমাৰ জাতিটোক উত্তৰণৰ এক নতুন দিগন্তলৈ লৈ যাওক। আমাৰ আকাশ চোৱাৰ প্ৰেৰণাৰে এই মহানতাৰে দীক্ষিত হৈ প্ৰতিজনে নিজ লক্ষ্যত উপনীত হ'বলৈ নিৰন্তৰ প্ৰয়াস কৰক। আজিৰ ছাত্ৰ দিৱসৰ এই পবিত্ৰ দিনটোত তাকেই মই পুনৰ এবাৰ কামনা কৰিছোঁ। ভাৰতৰ আটাইতকৈ শক্তি হৈছে যুৱ শক্তি। ভাৰত এখন ইয়ং নেশ্যন। আজি আমাৰ দেশৰ যুৱ শক্তিয়ে নতুন নতুন লক্ষ্যত উপনীত হ'বলৈ নিৰন্তৰ কাম কৰিছে। ষ্টাৰ্টআপ মুভমেণ্টৰ পৰা আৰম্ভ কৰি শিক্ষা সংস্কৃতিৰে দীক্ষিত হৈ আমাৰ যুৱ প্ৰজন্মই আজি এক নতুন ভাৰতৰ সপোন দেখিছে। আজি আমাৰ ভাৰতখন আত্মনিৰ্ভৰশীলতাৰ পথত দ্ৰুতগতিত আগবাঢ়িছে। কোভিডৰ সময়ত বিশ্বৰ লগত একেলগে প্ৰতিযোগিতা কৰি উদ্ভাৱন কৰা কোভিডৰ প্ৰতিষেধক টীকাই হওক বা আমাৰ নিজস্ব টেকন'লজিৰে আমি আৰম্ভ কৰা 5G হওক আৰু বৰ্তমান গোটেইবিলাকে আত্মনিৰ্ভৰশীল ভাৰত আৰু যুৱ সমাজৰ প্ৰতি আমাৰ সমাজৰ থকা অগাধ আত্মবিশ্বাসকে আকৌ এবাৰ প্ৰমাণ কৰিছে। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই কৈছিল, শক্তি পুত্ৰ মই ভক্তি বুকুত লৈ, মুক্তি প্ৰয়াসী হৈ অৰ্জুন মই গান্ধীবি ময়ে ধনঞ্জয় মৃত্যুকো কৰিছোঁ জয়, ময়ে অসমৰ ময়ে ভাৰতৰ ময়ে ডেকা ল'ৰা অগ্নিময়। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই অসমীয়া যুৱ শক্তিক অগ্নিময় শক্তিৰ অধিকাৰী বুলি আখ্যান দিছিল। আমাৰ ভাৰতৰ সমগ্ৰ জাতিসত্তাৰে আদৰ্শ পুৰুষ স্বামী বিবেকানন্দই কৈছিল, যুৱ প্ৰজন্ম হৈছে এখন দেশৰ ভেটি, তেওঁলোক যিকোনো ৰাষ্ট্ৰৰ বাবে এক বৃহৎ সম্পদ, কিয়নো তেওঁলোক শক্তি, উৎসাহ আৰু উদ্ভাৱনী চিন্তা চৰ্চাৰে পৰিপূৰ্ণ। স্বামী বিবেকানন্দই ভাৰতৰ যুৱ প্ৰজন্ম গণ্য কৰিছিল। তেওঁ যুৱ প্ৰজন্মক ৰাষ্ট্ৰ নিৰ্মাণৰ বাবে সংগঠিত হ'বলৈ আহ্বান জনাইছিল। আমাৰ স্বামী বিবেকানন্দৰ ভাষাত, আমাৰ প্ৰতিগৰাকী যুৱ প্ৰজন্ম আমাৰ অতীতক লৈ গৌৰৱ অনুভৱ কৰিব লাগে। আমাৰ অতীত আছিল জ্ঞান আৰু প্ৰজ্ঞাৰে পৰিপূৰ্ণ। ভাৰতবৰ্ষত 6000 বছৰৰ সভ্যতা আৰু সংস্কৃতিয়ে জ্ঞান আৰু প্ৰজ্ঞাক এডাল বৃক্ষৰ দৰে লালন আৰু পালন কৰিছে, আৰু জ্ঞান আৰু প্ৰজ্ঞাই ভাৰতৰ সভ্যতা সংস্কৃতিক নিৰ্মাণ কৰা বাবেই ডাঙৰ ডাঙৰ সভ্যতাৰ স্খলনৰ পিছতো ভাৰতৰ সভ্যতা সংস্কৃতিয়ে আজিও বিশ্বৰ বুকুত মূৰ দাঙি থিয় হৈ আছে, বিশ্বগুৰু হোৱাৰ বাবে দ্ৰুতগতিত আগবঢ়াইছে। ব্ৰিটিছে আমাক 200 বছৰ পৰাধীন কৰি ৰাখিছিল। ব্ৰিটিছে ভাৰতবৰ্ষক এক ঔপনিৱেশিকবাদী কলনীলৈ ৰূপান্তৰ কৰিছিল, কিন্তু আজি আমি আন্দোলনেৰে নহয় জ্ঞান, প্ৰজ্ঞা আৰু আত্মনিৰ্ভৰশীলতাৰ মন্ত্ৰৰে আজি আমি ব্ৰিটিছ অৰ্থনৈতিক পিছ পেলাই ভাৰতে এক বিশ্বগুৰু হোৱাৰ পথলৈ
দ্রুত দ্রুত ভাবে যাত্রা আরম্ভ করেছে। আজি আমি বিশ্বর চতুর্থটো ইকনমিত পরিণত হয়েছো, আর কেটামান দিন পিছতেই আমি বিশ্বর চতুর্থ তৃতীয় দ্বিতীয় অমৃতকালত আমি চীন আর আমেরিকাক পিছ পেলাই বিশ্বর সর্ববৃহৎ ইকনমি হওয়ার বাবে আমি এক নতুন সপোন দেখিছো। মই বিচাৰো অসমৰ যুব শক্তিয়ে ছাত্র শক্তিয়ে আমার গৌরবময় অতীতক শক্তি হিসাবে গণ্য করে এখন ভবিষ্যতের সোনালি অসম নির্মাণের বাবে নিজকে আকৌ এবার উৎসর্গা করক। প্রয়োজন আছিল আন্দোলনের, যেতিয়া সরকার নীরব হয়ে থাকে, সরকার নির্বিকার হয়ে থাকে, আর কোনোবা জাতির আত্মনিয়ন্ত্রণের অধিকারক যদি সরকারে পুলিশের গুলি আর বন্দুকেরে দমন করিব খুঁজে সেই সময় আন্দোলনের প্রয়োজনীয়তা থাকে। কিন্তু সরকারে যেতিয়া নিজেই ছাত্র সমাজের কল্যাণের বাবে কাম করে, জাতির কল্যাণের বাবে কাম করে, জাতি জনগোষ্ঠীক আত্মনিয়ন্ত্রণের অধিকার সামাজিক অর্থনৈতিক বিকাশের পথ মুক্তি করে দিয়ে সেই সময় আন্দোলনের উৎসাহ করো পরবর্তী সময়ত বড়ো সমাজক বৌদ্ধিক সামাজিকভাবে সংগঠিত করে তেও বড়ো জাতিক বিশ্ব বিজয় করবলে শিকালেহেতেন। তেখে আমাক প্রেরণা দিয়ে যে আমার নিজ নিজ জাতিসত্তাক জ্ঞান আর প্রজ্ঞার সাধনার উত্তরণের আটাইতকৈ উৎকর্ষতার বিন্দুলৈ লৈ যোৱাৰ বাবে মই বিশ্বাস করো ভারতের আন রাজ্য সমূহত আজি যেনেকে জ্ঞান আর প্রজ্ঞার এক নতুন সাধনা আরম্ভ হয়েছে সেই জ্ঞান আর প্রজ্ঞার সাধনাক অসমৰ ছাত্র ছাত্রী সকলেও নিজের জীবনের লগত সমাহিত করিব লাগে। সরকারের পৰা নিযুক্তির পরিবর্তে কেনেকে দশজন যুবকক মই নিযুক্তি দিব পাৰো, সমাজের সমস্যা হওয়ার পরিবর্তে সেই মন্ত্রে আমার ছাত্র সমাজ দীক্ষিত হওয়ার প্রয়োজনীয়তা আছে। আজি যদি কর্ণাটক মহারাষ্ট্রর একোজন যুবকে স্টার্ট আপর জড়িয়ে হাজার হাজার যুবকক নিযুক্তি দিছে, তেতিয়ালে অসমের যুব সমাজেরও বুকুত নিহিত হয়ে থাকা সামগ্রিক শক্তি আর সত্তায় আমাকো সেই যুবক শক্তির লগত প্রতিযোগিতা করবলে প্রেরণা যোগাব পারে। আমিও আন দশজনক নিযুক্তি দি অসমৰ বুকুত এক নতুন অর্থনৈতিক সংগ্রাম আমি আরম্ভ করব পাৰো। আন্দোলনের পরবর্তী পর্যায়ত বন্ধ ধর্ণা পিকেটিংয়ে তমসাচন্ন হয়ে পড়া অসমৰ আকাশ এতিয়া বহু দিনের মূরত এক পরিষ্কার আকাশলৈ পরিণত হয়েছে। প্রথমবারের বাবে এক আন্দোলন বিবর্জিত পরিবেশত যোৱা দুটা বছর আমি বাস করবলৈ সক্ষম হয়েছো, আর স্পষ্টভাবে এই দুটা বছরে আমাক পরিবর্তনের ইতিবাচক পরিবর্তনের স্পষ্ট ইঙ্গিতও আমার মাজত আহি পৰিছে। আমি দেখা পাইছো যে কেনেকে আজি আমার রাজ্যখনে নিজের ভরিত নিজে থিয় হৈ আকাশ চোৱাৰ বাবে আগবাঢ়ি গৈছে। মই বিশ্বাস করো অসমৰ সামাজিক ছাত্র সংগঠন সমূহে আন্দোলন বিবর্জিত পরিবেশ সৃষ্টিত সহায় করিব লাগে। সরকারের লগত সহযোগিতার মনোভাবে কেনেকে আমি এই রত্নগর্ভা অসমখনক কেনেকৈ আমি ভারতের সর্বশ্রেষ্ঠ রাজ্যলৈ রূপান্তর করিব লাগে তার বাবে আমি আমার নিজের নিজের জ্ঞান ধারণারে আমি এই পরিবর্তিত পরিবেশত আমার উত্তরণের পথত সহযোগিতা আগবঢ়াব লাগে। জাতির মাজত থকা সমস্যা, জাতির মাজত থকা দ্বন্দ্বক আমি বহু অতীতলৈ ঠেলি দি সম্ভাবনার একটা নতুন যুগলৈ আমি প্রবেশ করিব লাগে। মই বিশ্বাস করো আজির সময় হৈছে অসমৰ মূল ভাষা কোৱা যুবক যুবতী সকলে অন্তত এটা হলেও জনজাতীয় ভাষা নিজের জীবনকালত শিকার এক নতুন সময় আহি পৰিছে। আমার প্রতিজন অসমীয়া ভাষী যুবকে নিজের জীবনকালত অন্তত এটা জনজাতীয় ভাষা, সি মিসিং হব পারে, সি বড়ো হব পারে, তাক শিকার এটা পরিবেশ আমার নির্মাণ করার সময় আহি পৰিছে। আজি যদি মিসিং সমাজে অসমীয়াত কথা কয়, বড়ো সমাজে যদি আমার লগত অসমীয়াত কথা কয়,
ই আমাৰ দায়িত্ব নহয় জানো যে আমিও বড়ো লৰা ছোৱালীৰ লগত দুটা বড়ো ভাষাত কথা কোৱাৰ বাবে আমি আমাৰ জ্ঞান আৰু প্ৰজ্ঞাক আমি আগুৱাই লৈ যাব লাগে। ভাষা শিকাটো কোনো দুখ হ'ব নোৱাৰে। কোনোবাই কেতিয়াবা যেতিয়া হিন্দীত কথা কয় আমি কওঁ হিন্দী কিয়, হিন্দী ভাৰতৰ ভাষা, হিন্দীয়ে নিযুক্তিৰ পৰিৱেশ সৃষ্টি কৰে। হিন্দীয়ে যেতিয়া আমি দিল্লীত যাম, উত্তৰ প্ৰদেশত যাম, মানুহৰ লগত কথোপকথনত সহায় কৰে, অবিশ্বাসৰ বাতাবৰণ নোহোৱা কৰে, নিৰাপত্তাৰ পৰিৱেশ সৃষ্টি কৰে। মই যদি 10 বছৰ কৰ্ণাটকত থাকোঁ, কানাডা ভাষা শিকাটো মোৰ দায়িত্ব আৰু কৰ্তব্য। যি ভাষাৰ ভাষাই মোক উপাৰ্জন দিয়ে, যি ভাষাৰ মাটিত মই মোৰ জীৱনৰ পৰিয়ালৰ পৰিচালনাৰ পথ বিচাৰি পাওঁ, সেই ভাষা শিকাটো মোৰ দায়িত্ব আৰু কৰ্তব্য। সি মোৰ জ্ঞান আৰু প্ৰজ্ঞাক সীমিত নকৰে, সি আমাৰ জ্ঞান আৰু প্ৰজ্ঞাক বহল কৰে। আজি আমাৰ অসমখনত যিবিলাক পৰিৱেশ আমাৰ আগৰ প্ৰজন্মৰ এছাম লোকে সৃষ্টি কৰি থৈ গ'ল যে অসমীয়া ভাষা শ্ৰেষ্ঠতম ভাষা, অসমীয়া ভাষা জানিলে মই বড়ো ভাষা জানিব নালাগে, মিচিং ভাষা জানিব নালাগে, হিন্দী জানিব নালাগে, সেই ভুল ধাৰণাৰ পৰিৱৰ্তে আমাৰ মাজত নতুন চিন্তাৰ আৰম্ভ হ'ব লাগে যে প্ৰতিগৰাকীয়ে মাতৃয়ে শিকোৱা প্ৰতিটো ভাষাই মধুৰ, প্ৰতিটো ভাষাই পবিত্ৰ। আৰু নিজৰ জীৱনকালত যিমানেই ভাষা মই বুজি পাওঁ, যিমানেই ভাষা মই শিকোঁ, সি মোৰ জ্ঞান আৰু প্ৰজ্ঞাক গভীৰতালৈ লৈ যায়, মোৰ জ্ঞান আৰু প্ৰজ্ঞাক সীমিত কৰি নেপেলায়। মই অসমৰ যুৱ সমাজক পৰৱৰ্তী পৰিস্থিতিত আজিৰ দিনত আমাৰ জাতিসত্তাক শক্তিশালী কৰিবৰ বাবে কোনোবা এটা জনজাতীয় ভাষা শিকাৰ বাবে মই আহ্বান জনাম। হিন্দী ইংৰাজী আমি শিকিব লাগে, তাৰ উপৰিও যিকোনো জনজাতীয় ভাষা এটা আমি যাতে শিকিব পাৰোঁ তাৰ বাবে অসমৰ বৌদ্ধিক সমাজক কাম কৰিবলৈ মই আহ্বান জনাম। জাতিৰ মাজৰ সমন্বয়হে আমাৰ জাতিটোক মহানতা প্ৰদান কৰিব, আমাৰ জাতিটোক মহত্ব প্ৰদান কৰিব। আৰু তাৰ লগে লগে জ্ঞান বিজ্ঞানৰ চৰ্চাৰে আৰু আত্মনিৰ্ভৰশীল হোৱাৰ প্ৰয়োজনীয়তাই আমাৰ সমাজৰ মাজত এক গভীৰ মন্থন সৃষ্টি কৰিব লাগে। মই বিশ্বাস কৰোঁ এটা সময় আছিল যেতিয়া আমাৰ ছাত্ৰ ছাত্ৰীক তৃতীয় শ্ৰেণীৰ চাকৰিৰ প্ৰয়োজনীয়তা আছিল, এটা সময় আছিল যেতিয়া আমাৰ ছাত্ৰ ছাত্ৰীক চতুৰ্থ শ্ৰেণীৰ চাকৰিৰ প্ৰয়োজনীয়তা আছিল। কিন্তু বিশ্বৰ এই চতুৰ্থ অৰ্থনীতিত থিয় হৈ আমি তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ চাকৰি কৰাৰ পৰিৱৰ্তে কেনেকৈ নিজে কিবা এটা কৰি আন 10 জনক নিযুক্তি দিব পাৰোঁ, তেনে এক নিজৰ ভৰিৰ ওপৰত থিয় হৈ স্বতন্ত্ৰ চিন্তাৰ অধিকাৰী হোৱাৰ সময় আমাৰ নৱপ্ৰজন্মৰ সন্মুখত আহি পৰিছে। মই আজিৰ ছাত্ৰ দিৱসৰ এই পবিত্ৰ দিনটোত আমাৰ নৱপ্ৰজন্মক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আত্মনিৰ্ভৰশীল ভাৰতৰ দীক্ষাৰে দীক্ষিত হৈ আত্মনিৰ্ভৰশীল অসম আৰু আত্মনিৰ্ভৰশীল পৰিয়াল নিৰ্মাণৰ বাবে মই আহ্বান জনাম। আত্মনিৰ্ভৰশীল পৰিয়ালে আমাক কৃষিৰ প্ৰতি আগুৱাই লৈ যাব। আত্মনিৰ্ভৰশীল পৰিয়ালে কাৰো ওচৰত হাত নপতাকৈ আগবাঢ়ি যোৱাৰ বাবে প্ৰেৰণা দিব। আৰু এনে আত্মনিৰ্ভৰশীল পৰিয়ালৰ সমষ্টিয়ে আত্মনিৰ্ভৰশীল অসম সৃষ্টি কৰিব। আৰু আত্মনিৰ্ভৰশীল অসমেই আত্মনিৰ্ভৰশীল ভাৰতৰ যাত্ৰাত বৰঙণি আগবঢ়াব পাৰে। আজিৰ এই ছাত্ৰ দিৱসৰ আয়োজনত বডুফা উপেন্দ্ৰনাথ বৰ্মক শ্ৰদ্ধাঞ্জলি জনোৱাৰ উপৰিও আমি অসমৰ ছাত্ৰ সমাজৰ কল্যাণৰ বাবে 7খনকৈ নতুন আঁচনি বা চলি থকা আঁচনিৰ যি উপকাৰিতা বা বেনিফিট তাক আজিৰ এই দিনটোত আমি ছাত্ৰ সমাজৰ মাজলৈ প্ৰেৰণ কৰিব খুজিছোঁ। অসমৰ শিক্ষামন্ত্ৰী হৈ থকা সময়ত আমি এটা সিদ্ধান্ত লৈছিলোঁ যে আমাৰ অসমত ল'ৰা ছোৱালীৰ টেক্সটবুক ফ্ৰী হ'ব লাগে। ক্লাছ 10লৈকে প্ৰথম অৱস্থাত আমাৰ চৰকাৰে ক্লাছ 7লৈকে বিনামূলীয়া পাঠ্যপুথি যোগান ধৰিছিল। শিক্ষামন্ত্ৰী হৈ থকাৰ সময়ত আমি সিদ্ধান্ত লৈছিলোঁ
যে কেন্দ্রীয় সরকারে আমাক সপ্তমমান শ্রেণীলৈ টেক্সটবুক দিয়াত সহায় করে। 8, 9, 10 টেক্সটবুক আমি নিজে দিব পারো নেকি? যা দুটা বছৰৰ প্রচেষ্টার পিছত এতিয়া দশমমান শ্রেণীলৈ পাঠ্যপুথি আমার রাজ্য সরকারে ছাত্র সমাজক বিনামূলীয়াকৈ দিয়ার ব্যবস্থা করেছে। উচ্চ উচ্চতর মাধ্যমিক আর গ্রেজুয়েশনত কিতাব প্রকাশ করে বিতরণ করাটো সম্ভব নহয়। সাবজেক্টর গভীরতা আর বহুকেটা সাবজেক্ট বহু ভাষাভাষীর সমাহারে ইয়াক এক প্রত্যাহ্বানলৈ রূপান্তর করে। আর সেইবাবে আমি সিদ্ধান্ত লৈছিল যে অসমৰ প্রতিগৰাকী হায়ার সেকেন্ডারি আর ডিগ্রি পড়ি থাকা ছাত্র ছাত্রীক আমি 1450 টাকাকৈ আগবঢ়াম, যাতে তেওঁলোকে নিজৰ কিতাপখিনি কিনি লওয়াত অকণমান হলেও আমার পুঁজির ব্যয় করিব পাৰে, পিতৃ মাতৃ আর্থিক বোঝা কিছু পরিমাণে হলেও কমাব পাৰে। আজি সেই আসনিখনের অধীনত 3,41,623 গৰাকী ছাত্র ছাত্রীক আমি 1450 টাকাকৈ ব্যাংক একাউন্টত মুকলি করে দিবলৈ সিদ্ধান্ত লৈছো। আজির এই অনুষ্ঠানের পিছতে ছাত্র ছাত্রী সকলের ব্যাংক একাউন্টত সেই টাকা কেটা রিফ্লেক্ট করিব। মই আশা করিম এই পুঁজিখিনিরে হয় আমি কিতাব কিনাত সহায় করিম, আর যদি আমার দেউতা মা ইতিমধ্যে আমার কিতাবখিনি কিনি দিছে, দেউতা মাক এই টাকা কেটা আমি উভতাই দিম যে সরকারে মোক দিছে, গতিকে তুমি যিখিনি টাকা মোর কারণে খরচ করেছিলা এই টাকাখিনি আজি মই উভতাই দিছো। মোবাইলত খরচ করা সহজ, হোটেলত গৈ টাকা কেটা খরচ করাও সহজ, কিন্তু ছাত্র দিবসের এই পবিত্র দিনত আমি যদি নতুন কিবা এটা করিব পারো যে সরকারের টাকা কেটা পিতৃ মাতৃক উভতাই দিছো, কিমান আনন্দ পাব পিতৃ মাতৃয়ে। সেই দিনটোর, সেই ক্ষণটোর, সেই পলটোর কল্পনা আজির মুহূর্তত আমি করিব পারো। অসমৰ কলেজৰ অধ্যক্ষ সকলক মই আহ্বান জানাম যে আজি আমি এই অনুষ্ঠানত পুঁজি মুকলি করে দিয়ার পিছত বহুত ছাত্র ছাত্রীয়ে কব যে মই পোৱা পয়সাটো নাপালো। কিয় নাপালো? এই কারণে নাপালো যে এডমিশনের সময়ত আমি ছাত্র ছাত্রীর নাম পরিষ্কারভাবে কম্পিউটারত তুলিব পৰা নাই। শূন্য আর জিরোর পার্থক্য আমি নাজানো, কেতিয়াবা ব্যাংকৰ একাউন্ট শূন্য বুলি টাইপ মারিব লাগে, আমি জিরো বুলি টাইপ মারি দিও, তার ফলত এই টাকা ব্যাংকে দিগৈ নাযায়গৈ। আজি আমি প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে আরম্ভ করা ডিবিটির আন্দোলনের লগত নিজক জড়িত করার সময় আহি পৰিছে। ডিবিটির মূল লক্ষ্যই হল নাম পরিষ্কার করে লিখক, ব্যাংক একাউন্ট পরিষ্কার করে লিখক। আজি যদি অসমত অরুণোদয় হিতাধিকারীয় 20 লাখ হিতাধিকারীয় 10 তারিখে পুঁজি পাব পারে, আমার ছাত্র সমাজও এনে আসনির উপকৃত হব পারে। মই আশা করিম যে 3,41,623 গৰাকী ব্যাংক একাউন্টতে পুঁজি সোমাওক, আর যদি এই পুঁজি নুসুমায় মই মহাবিদ্যালয়ের অধ্যক্ষ সমূহক আৰু অকণমান নিজকে সজাগ করার বাবে মই আহ্বান জানাম, যাতে অহাবার তেওঁলোকৰ পুঁজি সোমাব পাৰে। এতিয়া আমি পুঁজি এৰি দিম, কোনোবা ব্যাংকত গৈ পড়ি থাকিব, কারোবার নামত টকা নাপাব, সরকারেরও ক্ষতি, ছাত্র সকলেরও ক্ষতি। মই ভাবো সেই দিশত আমার অধ্যক্ষ সকল আৰু অলপ সজাগ হব। ইয়ার পিছত আমি আৰু এটা আসনি আরম্ভ কৰিছিলোঁ যে কলেজের হোস্টেলত যিসকল ছাত্র ছাত্রী থাকে তেওঁলোকক আমি মেস দিউসত সহায় করিম। আমি হিসাব কৰিছিলোঁ সেই সময়ত যে 12 মাহত আমি আমাক যিমানখিনি পুঁজির প্রয়োজন, সেই হোস্টেলর যিমান পুঁজির প্রয়োজন তার এটা অংশ যদিও আমি লড়া ছোৱালীক আগবঢ়াই দিব পাৰো, তেতিয়ালে পিতৃ মাতৃৰ কিছু হলেও উপকৃত হব। আমি অসমৰ হোস্টেলত থকা 16,763 গৰাকী ছাত্র ছাত্রীক আজি আমি 11,99,00,000 টকা ইয়াৰ এই অনুষ্ঠানৰ লগে লগে আমি মুকলি কৰি দিব খুজিছো। প্ৰতিগৰাকী ছাত্র ছাত্রীয়ে 7,158 টকাকৈ পাব। শিক্ষামন্ত্রী ডাঙৰীয়াক অনুৰোধ কৰিম
অহাবার এই পুঁজি 10,000 টাকা লৈকে যাতে বৃদ্ধি করে আমার ছাত্র সকল যাতে উপকৃত হব পারে অসমত আমি এক নতুন আন্দোলন আরম্ভ কৰিছিলো যে অর্থনৈতিকভাবে দুর্দশাগ্রস্ত ছাত্র ছাত্রী সকলে কলেজের এডমিশনত যাতে পুঁজি দিব না লাগে আমার কলেজের অধ্যক্ষ সকলের অকনমান মই সমালোচনা নকৰো কিন্তু অকনমান এটা বেয়া গুণ আছে ছাত্র ছাত্রী সকলের পৰা টকা তুলি তেওঁলোকে কিবা কারণত ভাল পায় তেওঁলোকের এইটো আত্মা কিবা কারণত শান্তি দিয়ে পূজা বুলি হোক লাইব্রেরি হোক উৎসব বুলি হোক কিবা কারণত এইটো মই কি মেন্টালিটি না জানো দুজন কলেজের প্রিন্সিপালে আজি মোক 5 বছৰৰ পৰা মোক সদায় মেসেজ দিয়ে আছে যে ফিজ তো আমাক তুলিব দিব লাগে আজি 5 বছৰ পৰা মোক নিরন্তরভাবে মেসেজ দিয়ে আছে মই সদায় মেসেজত বুঝাও যে এইটো ভাল নহয় তেওঁ মোক উলুটা আজি 5 বছৰ ধরে বুঝাই আছে যে কিয় টকা তুলিব দিব লাগে মই অধ্যক্ষ সকলক আহ্বান জানাম যে আমার কেতিয়াবা টকাটো পোৱাত সরকারি নিয়মত এদিন দেরি হব পারে দুদিন দেরি হব পারে সাংবাদিক সকলক আশ্রয় করে পেপারত নিউজ দি পরিবেশ নষ্ট করার পরিবর্তে আত্মনির্ভরশীল হব চেষ্টা করব লাগে পার্ট টাইম শিক্ষক আদিক নিযুক্তি দিব না লাগে অধ্যাপক অধ্যাপিকা সকলের জীবনলৈ অন্ধকার নমাই আনিব না লাগে সরকার কেপেবল যে আমি ফুল ফ্লেজড শিক্ষক নিযুক্তি দিব পারো আপনার চিনা জনা দুই এজন মানুষক চাকরি দিয়ার কারণে আমি যে এক পার্ট টাইম শিক্ষকর ব্যবস্থা করে সকলোরে জীবনত অন্ধকার নমাই আনো সেই পরিবেশের পর আমি দূরত গলে সকল নিয়ম সুন্দর করে চলি যায় মই আমার অসমৰ অধ্যক্ষ সকলক আহ্বান জানাম যে স্বচ্ছতাই এখন সমাজের ভেটি নির্মাণ করে স্বচ্ছতা আর মূল দৃষ্টিত স্বচ্ছতাই মানুষক সাহসী করে স্বচ্ছতাই মানুষক নির্ভীক করে মই বিশ্বাস করো যে আমার কলেজত চলি থকা পার্ট টাইম ব্যবস্থাবিলাকৰ লাহে লাহে পরিবর্তন করিব লাগে যাতে ছাত্র ছাত্রীর পর ফিজ নোলাকিও আমি কলেজ চলাব পারো দরমহা যেতিয়া সরকারে দিয়ে ফিজ লওয়ার কি প্রয়োজনীয়তা আছে ইলেকট্রিসিটি খরচ তো সরকারে দি দিলে ফিজর প্রয়োজনীয়তাই নিহুয়া হয়ে পড়ে ফিজ আমাক কিয় লাগে ফিজ আমাক এই কারণে লাগে আমি কোনোবা অধ্যাপকক নিযুক্তি করে থই দিছো সেই এডহকিজিমটো আমি শেষ করব লাগে কারণ তদর্থ ব্যবস্থায় শিক্ষা সমাজক সদায় পঙ্কিল করে রাখে যদি স্পষ্ট হয় মইতো নিজে বুঝি নাপাও যে এখন কলেজ চলিবর কারণে যদি লাইটর ফিজ তো সরকারে দিয়ে লাইব্রেরির কিতাব সরকারে দিয়ে স্কুলের টেক্সটবুকর বাবে স্টুডেন্টক টাকা দিয়ে তো এখন কলেজ চলিবর কারণে পুঁজি কিয় লাগে মইতো আজিও বুঝি নাপাও মই বহুত যুগ বিয়োগ করো যে পয়সা কিয় লাগে টকাটো কোনো প্রয়োজন নাই থিং শুড বি ক্যাশলেস সরকারক কব লাগে যে লাইটর বিলটো আপোনালোকে দি দিয়ক আমি লাইটর বিলটো দি দিম আপোনালোকৰ কষ্ট নাই টেলিফোনৰ বিলটো VSNLক আপোনালোকে ডাইরেক্ট দি দিয়ক আমি দি দিম কোনো কবলগীয়া নাই আমি এক ক্যাশলেস ব্যবস্থা লৈ যাব লাগে তেতিয়া একাউন্টিংৰ হিসাব ভেজাল না থাকে আমার মূৰত আৰু একো না থাকে মই বিশ্বাস করো যে আজি যেনেকে আমি মেডিকেল রিইম্বার্সমেন্ট ক্যাশলেস কৰিছো মই শিক্ষামন্ত্রী ডাঙরিয়াক আহ্বান জানাম যে কলেজের অধ্যক্ষ সকলের পর 1, 2, 3, 4 খরচ খেনি লই লোক সরকারে খরচ খেনি ডাইরেক্টলি যত দিব লাগে তাত দি দিয়ক না টকা তুলিব লাগে না টকা দিব লাগে এই সমস্যাটো একেবারতে সমাধান করে দিয়ক যাতে আমার কলেজত একাউন্টেন্টরে প্রয়োজনীয়তা নোহোৱা হয়ে যায় কলেজ সমূহত এক স্বচ্ছতার গঙ্গা নামি আহিব পারে যাক মই বিশ্বাস করো আর মই আজি তথাপিতো আমি 337খন কলেজের ছাত্র ছাত্রী সকলের বিনামূলীয় ফিজর বাবে যিমান টকার প্রয়োজনীয়তা আছিল আজি আমি গোটেইখিনি কলেজ সমূহের ব্যাংক একাউন্টত উভতাই দিব খুজিছো কিন্তু মই শিক্ষা বিভাগক আহ্বান জানাম যে এটা নতুন কাম আরম্ভ করক কলেজের ইলেকট্রিসিটি বিলও আমার দিয়া আরম্ভ করক সকলো সরকারের পৰা দি দিয়ক যাতে কলেজের টকা পয়সা ফিজর ঝামেলাটোর পৰা আমি মুক্ত হয়ে যাব পাৰো এই এটা কাম আমি আরম্ভ করব লাগে আর কলেজত যিখিনি ফ্যাকাল্টি আছে তারও একটা লিস্ট করে লোক যাক যেনেকে কিবা করিব পারি করিব পারি ব্যবস্থাটো শেষ করে এই ব্যবস্থার পৰা আমি মুক্ত হব লাগে যাতে কলেজবিলাক ক্যাশলেস ব্যবস্থাত চলিব পারে না টকা তুলিব লাগে না টকা দিব লাগে গোটে একটা সুন্দর পৃথিবী এখনের প্রতি আমি গতি করিব লাগে
অসমত আমি এটা নতুন কাম আৰম্ভ কৰিছিলো যে পোষ্ট গ্ৰেজুয়েট পঢ়া ছোৱালীবিলাক কলেজতে পঢ়ক ইউনিভাৰ্চিটিতে পঢ়ক। মই বিহালীত গৈছিলো, বিহালী কলেজত ছাত্ৰ-ছাত্ৰীসকলৰ লগত কথা পতাৰ সুবিধা পাইছিলো। বাগানৰ ছোৱালী আছিল, মই সুধিছিলো যে ফিজ কোনে দিয়ে, বোলে ফিজ দিব নালাগে। কিহত খৰচ হয়, বোলে ঘৰৰ পৰা আহোঁতে আমাৰ খৰচ হয়, পৰঠা এখন খাব লাগে, চাহ একাপ খাব লাগে, অহা যোৱা কৰোঁতে আমাৰ খৰচ হয়। মই সুধিছিলো মা কিমানমান খৰচ হ'ব, হিচাপ নিকাচ কৰি ছোৱালীকেইজনীয়ে মোক কৈছিল যে 700-800 টকা খৰচ হয়, কিন্তু মই জানো তাতকৈ বেছি খৰচ হয়। আজি আমি ইয়াতে এটা সিদ্ধান্ত লৈছিলো যে পোষ্ট গ্ৰেজুয়েটত পঢ়া ছোৱালীখিনিক আমি অহা যোৱা খৰচ এটা আমি দিম, যিসকল হোষ্টেলত নাথাকে। 1000 টকাকৈ আমি মাহত দিব খুজিছোঁ, 10 মাহ কলেজ থাকে। আজি পোষ্ট গ্ৰেজুয়েট পঢ়া 7723 গৰাকী ছোৱালীক আমি 10000 টকাকৈ আজি বেংক একাউণ্টত আমি পঠাই দিম, যাতে তেওঁলোকে দেউতাক মাকৰ পৰা কলেজত অহা যোৱা খৰচ দিব নালাগে। অহাবাৰৰ পৰা মই শিক্ষামন্ত্ৰীক আহ্বান জনাম যে ডিগ্ৰী পঢ়া ছোৱালীসকলকো 10000 টকাকৈ দিয়া আৰম্ভ কৰক। আৰু এই পুঁজিটো আমি মাহত দিব পাৰোঁ নেকি, তাৰ বাবে এটা চিন্তা আৰম্ভ কৰিব লাগে। নহ'লে 10000 টকাটো একেলগে পোৱাৰ পিছত বেলেগ কামতো খৰচ হৈ যাব। কিন্তু মাহত যদি বেংক একাউণ্ট অৰুণোদয় যদি আমি প্ৰত্যেক মাহত বেংক একাউণ্টত দিব পাৰোঁ, এই মবিলিটি গ্ৰান্টটো যদি আমি প্ৰত্যেক মাহত বেংক একাউণ্টত দিব পাৰোঁ, আমাৰ ছোৱালীসকলৰ বহুত লাভ হ'ব। ল'ৰাবিলাকে মাজে মাজে মোক কয় ছাৰ আপুনি ছোৱালীকে দি থাকে, এতিয়া কি কৰিম? মোৰ দুৰ্বলতাটো হ'ল যে মই ল'ৰাৰ পেটৰ পৰা জন্ম লোৱা নাই, ছোৱালীৰ পেটৰ পৰা জন্ম লৈছোঁ। গতিকে দেউতাৰ পেটৰ পৰা জন্ম ল'লেতো ল'ৰাৰ কাৰণে কৰিলোহেঁতেন, এতিয়া দুৰ্ভাগ্য সৌভাগ্য যিয়ে নহওক মাৰ পেটৰ পৰা জন্ম ল'লোঁ। গতিকে অলপ মাৰ প্ৰতিটো ঋণ আদায় কৰিব লাগে, অলপ যি ঋণ থাকে। গতিকে ল'ৰাসকলকো মই ক'ম যে এইটোত বেয়া পাব নালাগে, কাৰণ ল'ৰাজনেও মাৰ পেটৰ পৰাই আমি জন্ম হৈছোঁ। গতিকে আমাৰ অসমৰ ছাত্ৰীসকলৰ প্ৰতি আমাৰ দায়িত্ব আমি পালন কৰিব লাগে। অহাবাৰ এই মবিলিটি গ্ৰান্টটো ডিগ্ৰী ষ্টুডেণ্টকো দিবৰ বাবে মই শিক্ষামন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাম। আৰু এইটো মাহত একাউণ্টত গৈ থাকিলে মই অত্যন্ত আনন্দিত হ'ম। ডিগ্ৰী এডমিশ্যনৰ পিছতে যদি মাহত গৈ থাকিব পাৰে এইটো খুব ভাল হ'ব। অসমৰ সংখ্যালঘু সমাজৰ বাবে আমি সদায়ে আমাৰ দায়িত্ব পালন কৰিব বিচাৰোঁ। যোৱা কিছুদিন আগতে বাল্য বিবাহৰ বিৰুদ্ধে আমি লোৱা কঠোৰ পদক্ষেপে অসমৰ ছাত্ৰী সমাজৰ প্ৰতি থকা আমাৰ আস্থা আৰু নিষ্ঠাকে প্ৰতিফলিত কৰে। মই বিচাৰোঁ ক্লাছ 9ৰ ছোৱালী মাতৃ হ'ব নালাগে, তেখেত ছাত্ৰী হ'ব লাগে। মাতৃ হোৱাৰ প্ৰয়োজন নাই, ছাত্ৰী হোৱাৰ প্ৰয়োজনীয়তা আছে। আমাৰ অসমৰ সংখ্যালঘু সমাজৰ সকলো দেউতাক মাককে মই আহ্বান জনাম যে এগৰাকী ছোৱালীৰ দেউতাক মাক হ'ব পৰাটো এক বহুত গৌৰৱৰ কথা, ই দুৰ্ভাগ্যৰ কথা নহয়, ই জীৱনত আটাইতকৈ ডাঙৰ সৌভাগ্যৰ কথা। আৰু মই মুখ্যমন্ত্ৰী হৈ থকালৈকে অসমত যোন ব্যক্তিয়ে বাল্য বিবাহত যিকোনো জৰিয়তে কণ্ট্ৰিবিউচন কৰে, প্ৰেৰণা যোগায়, তাক কঠোৰ পদক্ষেপ ল'বলৈ মই অকণো দ্বিধাবোধ নকৰোঁ আৰু কঠোৰৰ পৰা কঠোৰতম পদক্ষেপ মই লৈয়ে থাকিম। কেতিয়াবা কেতিয়াবা আমাৰ সাংবাদিক বুদ্ধিজীৱীসকলেও ইয়াৰ এগেইনষ্টত লিখে, মই তেওঁলোকক কওঁ যে এজনী ছোৱালীক গৈ সুধি ল'ব কোনজনী ছোৱালীয়ে 11 বছৰত মাক হ'ব খোজে, কোনেও নোখোজে। যেতিয়া 11 বছৰত মাক হ'ব খোজে, সি হয় দৰিদ্ৰতাৰ স্বীকাৰ হ'ব লাগিব, নহ'লে পিতৃ মাতৃৰ ছোৱালীসকলৰ প্ৰতি থকা যিটো এক নিগেটিভ এটিচিউড তাৰ স্বীকাৰ হ'ব লাগিব। মই অসমৰ ছাত্ৰী সমাজক আহ্বান জনাম যে বাল্য বিবাহৰ বিৰুদ্ধে আমি নিজেও প্ৰতিবাদ কৰিম আৰু চৰকাৰকো সহায় কৰিম, যাতে আমি এই প্ৰতিবাদক আগুৱাই লৈ যাব পাৰোঁ। আৰু সেইবাবে আজি আমি অসমৰ সংখ্যালঘু সম্প্ৰদায়ৰ ছাত্ৰীসকলক আমি ভাৰত চৰকাৰে দি অহা মাইনৰিটি স্কলাৰশ্বিপৰ উপৰিও আমি আৰু এটা স্কলাৰশ্বিপ দিব খুজিছোঁ,
যিসকলে হায়ার সেকেন্ডারি পড়ি আছে তেওঁলোক 2000 টাকা কৈ যিসকলে ডিগ্রি পড়ি আছে তেওঁলোক 4000 টাকা কৈ আৰু যিসকলে পোস্ট গ্রাজুয়েট পড়ি আছে তেওঁলোককো 4000 টাকা কৈ মই আশা কৰো যে আমি এই মাইনরিটি স্কলারশিপও অনাগত দিনত আমি আৰু অলপ ভাল কৰিব লাগে আৰু অসমৰ সংখ্যালঘু সম্প্ৰদায়ৰ ছাত্ৰীসকলৰ মাজত উদাৰভাৱে এই আৰ্থিক সাহায্য বিতৰণ কৰিব লাগে যাতে তেওঁলোকে মাতৃত্বৰ পৰিৱৰ্তে জ্ঞান আৰু প্ৰজ্ঞাৰ নিজক নতুন দিগন্তলৈ লৈ যাব পাৰে মই শিক্ষামন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাম যে আজি 26,000 ছাত্ৰীলৈ আমি এই মাইনৰিটি স্কলাৰশ্বিপ আগবঢ়াম অনাগত দিনত এই সংখ্যা আৰু অধিক বাঢ়ক আৰু অধিক পুঁজি পাওক তাক মই কামনা কৰিম সদশেষত অসমৰ সকলো প্ৰাথমিক মাধ্যমিক বিদ্যালয়লৈ আজি আমি এটা টেবলেটছো দিম যাতে ছাত্ৰ-ছাত্ৰীসকলৰ ডিটেইলস ডিবিটি এটেণ্ডেন্স শিক্ষকসকলৰ বিল আদি তেওঁলোকে এই টেবলেটটোৰ জৰিয়তে বনাব পাৰে আৰু এক স্বয়ংক্ৰিয় পদ্ধতিৰে আমাৰ শিক্ষা ব্যৱস্থাক আগুৱাই লৈ যাব পাৰে উপেন্দ্ৰনাথ ব্ৰহ্মডাঙৰীয়াৰ আজিৰ এই পুণ্য জন্মদিনত এই গোটেইবিলাক কাম অসমৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে কৰিবলৈ পাই মই অত্যন্ত গৌৰৱ অনুভৱ কৰিছোঁ শিক্ষা বিভাগক ধন্যবাদ জনাইছোঁ বিত্ত বিভাগে অভিনন্দন নামে আন এখন নতুন আঁচনি ৰূপায়ণ কৰি আহিছে যিসকল ছাত্ৰ-ছাত্ৰীয়ে দেউতাক মাকৰ কষ্ট লাভগ্ৰহ কৰি এডুকেশ্যন লোন লৈ পঢ়া শুনা কৰে সেই ছাত্ৰ-ছাত্ৰীসকলক আমি 50,000 টকা তেওঁলোকৰ বেংক একাউণ্টত লোনটোৰ ছাবচিডি হিচাপে আমি দিয়াৰ বাবে আমি সিদ্ধান্ত লৈছিলোঁ এই বছৰো অসমত প্ৰায় 5,000 ছাত্ৰ-ছাত্ৰী উপকৃত হ'ব 50,000কৈ তেওঁলোকে লাভ কৰিব আজিৰ পৰা আমাৰ পৰ্টেল মুকলি হ'ব যিসকলে এই বছৰ বেংকৰ পৰা লোন লৈছিলে তেওঁলোকে আবেদন কৰিলে তেওঁলোকৰ বেংক একাউণ্টত সেই পুঁজি আমি পঠিয়াই দিম মই ভাবোঁ যে ছাত্ৰ-ছাত্ৰীসকলৰ কল্যাণৰ বাবে ইমানবোৰ মেটমৰা আঁচনি ভাৰতৰ আন কোন ৰাজ্যত আছে মই নাজানো কিন্তু সৰু ৰাজ্য এখন হৈও আমাৰ বিশাল মনক পৰিচয় দি অসমৰ যুৱ প্ৰজন্মক শিক্ষা জ্ঞান আৰু প্ৰজ্ঞাৰে শক্তিশালী কৰাৰ আমাৰ যি সপোন সেই বাস্তৱত ৰূপায়ণ কৰাৰ বাবে আজি এই আঁচনিসমূহ আমি অসমৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে আগুৱাই দিছোঁ মই শিক্ষামন্ত্ৰী ৰণোজ পেগু বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ আৰু অসমৰ ছাত্ৰ-ছাত্ৰীসকলৰ উজ্জ্বল ভৱিষ্যত আকৌ এবাৰ কামনা কৰিছোঁ বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ জীৱন আদৰ্শক আমি আমাৰ জীৱনত সমাহিত কৰি কেনেকৈ এটা জাতিৰ উত্তৰণৰ স্বপ্ন আমি দেখিব পাৰোঁ সেই সেই স্বপ্নৰে নিজক দীক্ষিত কৰি আমাৰ অসমৰ সামগ্ৰিক জাতিসত্তাসমূহক আগুৱাই লৈ গৈ ৰাজ্যখনক উত্তৰণ আৰু উন্নয়নৰ এক নতুন লক্ষ্যলৈ আগুৱাই লৈ যোৱাৰ প্ৰেৰণাৰে আগবাঢ়ি যাবলৈ অসমৰ ছাত্ৰ-ছাত্ৰী সমাজক আহ্বান জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ ধন্যবাদ জয় হিন্দ বন্দে মাতৰম আৰু আটাইকে পুনৰ এবাৰ বহুত